রাজ্যৰ নিবনুৱা সকললৈ সুখবৰ। প্ৰতি মাহে এতিয়াৰ পৰা 80,000তকৈও অধিক ধন উপার্জন কৰিব পাৰিব APDCL-ৰ জৰিয়তে। আৰু APDCL-ৰ পৰা আপোনালোকে কেনেকৈ ইনকাম কৰিব পাৰিব ইমান এটা এমাউণ্ট, তাৰ সবিশেষ জানিবলৈ হলে আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু ক'ত কেনেকৈ এপ্লাই কৰিব সকলোবিলাক প্ৰচেছ মই দেখাই দিম। আৰু আপোনালোকে সেইমতে বন্ধু বান্ধৱীসকল খবৰ অসম ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকে এইটো চাই কেনেকুৱা পালে সেইটো কমেণ্ট কৰি জনাব, আৰু লগতে ভিডিঅ'টো যদি আপোনালোকে উপযোগী বুলি ভাবে তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যদি চেনেলটো আপোনালোকে প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব। তেনেহ'লে উল্লেখ কৰিছে যে APDCL-ৰ বিদ্যুৎ মাচুল সংগ্ৰহ প্ৰক্ৰিয়াৰে অংশীদাৰী হৈ আপুনি এতিয়া উপাৰ্জনৰ পথ বাছি ল'ব পাৰে। আৰু এতিয়াৰ পৰা আপোনালোকে বিদ্যুৎ মাচুল সংগ্ৰহ কৰি এই এমাউণ্টটো অৰ্থাৎ আপোনালোকে ইয়াৰ পৰা ইনকাম কৰিব পাৰিব। অকল APDCL-এ ইজি পেক আৰম্ভ কৰিছে, আৰু ইজি পেকৰ জৰিয়তে বিদ্যুৎ মাচুল সংগ্ৰহ কৰা হ'ব। আৰু এই বিদ্যুৎ মাচুল সংগ্ৰহ প্ৰক্ৰিয়াৰ দ্বাৰা আপুনি তাতে অংশগ্ৰহণ কৰি আপোনাৰ উপাৰ্জন পথ বাছি ল'ব পাৰিব। অৰ্থাৎ আপোনালোকে তাৰ পৰা বিদ্যুৎ মাচুলৰ জৰিয়তে আপোনালোকে আপোনালোকৰ ইনকাম চ'ৰ্চটো বৃদ্ধি কৰিব পাৰিব। অৰ্থাৎ যিসকল বন্ধু বান্ধৱী এটা শীৰ্ষ পৰ্যায়ত হায়েষ্ট এমাউণ্টত তেওঁলোকে কালেকশ্যন কৰিব পাৰিব, তেওঁলোকে 80,000তকৈ ওপৰত তেওঁলোকে ইনকাম কৰিব পাৰিব। আৰু সেই ইনকাম কেনেকৈ কৰিব, অৰ্থাৎ কেনেকৈ আপোনালোকে সেই পইচাটো লাভ কৰিব, এইটো বিষয়ে অলপ জানো আহক। কোনো ধৰণৰ প্ৰক্ৰিয়াকৰণৰ অবিহনে সঠিক সময়ৰ ভিত্তিত মাচুল সংগ্ৰহৰ বিপৰীতে 3% তাৎক্ষণিক কমিছন আপোনালোকে লাভ কৰিব। অৰ্থাৎ আপোনালোকে প্ৰতি 100 টকাত 3 টকাকৈ আপোনালোকে কমিছন লাভ কৰিব। আৰু দ্বিতীয়তে আছে এই সম্পূৰ্ণ প্ৰক্ৰিয়াটো হৈছে অনলাইন প্ৰক্ৰিয়া। আৰু 3 নম্বৰতে আছে ইনভইচ জমা দিয়াৰ প্ৰয়োজনীয়তা নাই। আৰু বন্ধুসকল, আপোনালোকে এই সকলোবিলাক জানিবলৈ হ'লে আপোনালোকে APDCL-ৰ যি ৱেবছাইট আছে সেই ৱেবছাইটটোলৈ চাই আপোনালোকে সকলো ডিটেইলছবিলাক জানিব পাৰিব। আৰু লগতে অধিক তথ্যৰ বাবে আপোনাৰ ওচৰৰ যি APDCL-ৰ বৈদ্যুতিক উপসম্পদসমূহ আছে তাত আপোনালোকে যোগাযোগ কৰিব পাৰে। বন্ধুসকল, আপোনালোকে এই APDCL-ত অনলাইন কৰিবলৈ হ'লে আপোনালোকে APDCL-ৰ যিটো অফিচিয়েল ৱেবছাইট আছে সেই অফিচিয়েল ৱেবছাইটৰ জৰিয়তে এই পেজটোলৈ আহি যাব। পে'মেণ্ট কৰা বিভিন্ন ধৰণৰ অপশ্যন আছে, এই অপশ্যনবিলাকত আপোনালোকে যাব নালাগে। আমি ডাইৰেক্টলি গৈ আছোঁ যে আপোনালোকে ক'ত এপ্লাই কৰিব। এবাৰ দেখাইছোঁ যে ইয়াতে নিউজ আৰু ন'টিফিকেশ্যনবিলাক আহি আছে, আপোনালোকে নিশ্চয় দেখা পাই আছে। আৰু ইয়াতে দেখা পাইছে যে অনগয়িং প্ৰজেক্ট আৰু স্কিমবিলাক, যিবিলাক প্ৰজেক্ট বৰ্তমান হৈ আছে আৰু সেই প্ৰজেক্টবিলাকৰ বিষয়ে ইয়াতে উল্লেখ হৈ আছে। আৰু ইয়াৰ পিছত 3 নম্বৰ যিটো লিংক আছে কুইক লিংক, সেইটোলৈ আপোনালোকে লক্ষ্য কৰিব। বিভিন্ন ধৰণৰ অপশ্যনবিলাক আছে আৰু সেই অপশ্যনবিলাকত আপোনালোকে একে লাষ্টত যাব। ইয়াতে আপোনালোকে দেখাইছোঁ যে APDCL ইজি পে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। আৰু ইয়াৰ পিছতে ছেকেণ্ড পেজটো এনেদৰে ওলাই আহিব, এইটো হৈছে APDCL ইজি পে পেজটো। যদি আপোনালোকৰ অলৰেডি ID আছে তেতিয়াহ'লে এই ID খুলিব পাৰিব, আৰু যদি আপোনালোকৰ ID নাই তেতিয়া এজেণ্ট ৰেজিষ্ট্ৰেশ্যন আছে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব। আৰু সেই অপশ্যনটোত ক্লিক কৰাৰ পাছত এনেদৰে ফৰ্মখন আহি পৰিব। অনলাইন কৰিবলগীয়া যিখন ফৰ্ম আছে এই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব লাগিব। প্ৰথমতে আছে যে ইয়াতে এপ্লিকেণ্ট নাম, অৰ্থাৎ আপোনাৰ নিজৰ নামটো দি দিব পাৰিব। ইয়াতে নিজৰ নামটো দি দিব। আৰু ইয়াৰ পিছতে ডিষ্ট্ৰিক্ট, কোন ডিষ্ট্ৰিক্টত হয় ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব। আৰু 12টা সংখ্যা APDCL কাষ্টমাৰ নম্বৰ, অৰ্থাৎ আপোনাৰ যি ঘৰৰ যি কাষ্টমাৰ, অৰ্থাৎ আপোনাৰ ঘৰৰ যি কাৰেণ্টৰ বিল আছে তাত আপোনালোকৰ এটা কাষ্টমাৰ নম্বৰ আছে আৰু সেই নম্বৰটো ইয়াতে ভৰাব লাগিব। ইয়াৰ পিছত আপোনাৰ এটা ভেলিড মোবাইল নম্বৰ, পিন নম্বৰ আৰু ৰেচিডেণ্ট এড্ৰেছ, এই সকলোবিলাক আপোনালোকে ভৰাব লাগিব। বিশেষকৈ যিবিলাক ষ্টাৰ মাৰ্ক দিয়া আছে এই সকলোবিলাক আপোনালোকে ভৰাব লাগিব। এড্ৰেছ প্ৰুফ টাইপ, আপোনালোকে এড্ৰেছ প্ৰুফ টাইপটো ইয়াতে আছে। ইয়াতে দেখাব যে ড্ৰাইভিং লাইচেন্স, পাছপোৰ্ট, বেংক পাছবুক, আধাৰ কাৰ্ড, তাৰে যিকোনো এটা অপশ্যন আপোনালোকে ক্লিক কৰি দিব। ছেকেণ্ড অপশ্যনটো একেই আছে যে আইডি প্ৰুফতো অপশ্যন আছে, ড্ৰাইভিং লাইচেন্স, পাছপোৰ্ট, পান কাৰ্ড, আধাৰ কাৰ্ড, এই ছাইটটোত আপোনালোকে আপলোড কৰি দিব। আৰু ইয়াৰ পিছতে আপোনালোকে ফটো, নিজৰ পাছপোৰ্ট চাইজৰ ফটো আপলোড কৰিব লাগিব। আপোনালোকৰ নামত ইলেক্ট্ৰিচিটি বিল আছে তেতিয়াহ'লে ইয়াতে আপোনালোকে ইয়েছ কৰি দিব এই অপশ্যনটোত। যদি আপোনালোকৰ নাই বোলে আপোনালোকৰ দেউতাকৰ নামত বা আপোনালোকৰ পৰিয়ালৰ কাৰোবাৰ নামত আছে তেতিয়াহ'লে আপোনালোকে এইটো নো কৰি দিব। আৰু নো কৰি দিয়াৰ পিছতে এটা ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম আহিব আৰু সেইটো আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব। আৰু এই ছেল্ফ ডিক্লেৰেশ্যন ফৰ্মখন আপোনালোকে ফ্ৰণ্ট পেজতে লাভ কৰিব। আপুনি যদি কোনো ব্যৱসায় চলায় বা আপোনাৰ যদি কোনো দোকান আছে তেতিয়াহ'লে তাৰ এড্ৰেছটো আপোনালোকে ইয়াতে দিব লাগিব। ইয়াতে আপোনালোকে উল্লেখ কৰিব লাগিব ক'ত আছে, পান কাৰ্ড নম্বৰ, পিন নম্বৰ, এড্ৰেছ আৰু GST নম্বৰ। ইয়াৰ পিছতে আপোনালোকে এই যিকেইটা ডিক্লেৰেশ্যন অপশ্যন আছে এই ডিক্লেৰেশ্যন অপশ্যনকেইটা ক্লিক কৰি দিব। আৰু পিছত আপোনালোকে সেইকেইটা
এই লাস্টৰ যিকেইটা অপচন আছে সেভ এণ্ড প্ৰিভিউ এইকেইটা সেভ কৰি আপোনালোকে কনফাৰ্ম কৰি দিব আৰু এনেদৰে আপোনালোকে এই যি সুবিধা আহিছে এই সুবিধাটো লাভ কৰিব পাৰিব।